Hello and welcome everyone to Excel Education. আগৰ ভিডিঅ'টোত আমি APSC Combined Competitive Examinationৰ যিটো নতুন প্যাটাৰ্ন আমি সেই সম্পৰ্কে ব্ৰিফলি ডিসকাস কৰিছিলো। যিসকলে আগৰ ভিডিঅ'টো চোৱা নাই মই অনুগ্ৰহ কৰিম যে আপোনালোকে ভিডিঅ'টো চাব। ওপৰত ভিডিঅ'টোৰ লিংক কাৰ্ডছত দিয়া হৈছে। এই ভিডিঅ'টোত আমি নিউ প্যাটাৰ্ন অনুযায়ী প্ৰিলিমছৰ সিলেবাসটো ভালকে এনালাইজ কৰিম, লগতে সেই সিলেবাসটোৰ হিচাপে কি বুকস বা সোর্স আমি ৰেফাৰ কৰিব পাৰো আমি সেই সম্পৰ্কে আলোচনা কৰিম। আৰু ইয়াৰ নেক্সট ভিডিঅ'টোত আমি কাৰেন্ট এফেয়াৰ্স কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে আমি সেই সম্পৰ্কে ভিডিঅ'টো বনাম। গতিকে ফাৰ্স্ট আমি জিএস পেপাৰ 1 খনৰ যেটো সিলেবাস আমি এবাৰ চাই লও কি দিয়া হৈছে। ইয়াত প্ৰথমতে দিয়া আছে কারেন্ট ইভেন্টস অফ ন্যাশনাল এন্ড ইন্টারন্যাশনাল ইম্পৰ্টেন্স, হিস্ট্রি অফ ইন্ডিয়া এন্ড ইন্ডিয়ান ন্যাশনাল মুভমেন্ট, Indian and world geography, that physical, social, economic geography of India and the world দিয়া আছে। তাৰপিছত Indian polity and governance, that constitution, political system, panchayati raj, public policy, rights issues, etc. তাৰপিছত আছে আমাৰ economic and social development, sustainable development, poverty, inclusion, demographics, social sector initiatives, etc. General issues on environmental ecology, biodiversity, and climate change that do not require subject specialization. গতিকে ইয়াত এটোৱে কোৱা হৈছে যে আমাক ইন-ডেপথ ষ্টাডি এটা নালাগে, আমাক প্ৰত্যেকটো বস্তুৰে যিখিনি বেসিক কনসেপশন হয় আমাক সেইখিনিয়ে লাগিব, আৰু লাষ্টত আছে জেনাৰেল সায়েন্স। গতিকে ভিডিঅ'টোত আগবঢ়াৰ আগতে এটা কথা কৈ লও, আমি যেহেতু সোর্স আৰু কিতাপৰ কথাই পাতিম, গতিকে এটা বিষয়ৰ ওপৰত মাৰ্কেটত বহুত কিতাপ এভেইলেবল হয়, কিন্তু আমাৰ হাতত ইমান টাইম নাই। আমি 1 বা 2 বছৰৰ ভিতৰত এই পৰীক্ষাটোৰ কাৰণে প্ৰিপেয়াৰ হ'ব লাগিব। গতিকে আমি এইটোৱে বিচাৰিম যে লিমিটেড ৰিসোর্স আমি ইউজ কৰি কেনেকৈ ম্যাক্সিমাম আউটপুট পাব পাৰো আমি সেইটো সম্পৰ্কে আলোচনা কৰিম আসলতে। কাৰণ এটা কথা কোৱাই হয় যে 10খন কিতাপ এবাৰ পঢ়াতকে এখন কিতাপ 10 বাৰ পঢ়ি পেলাই তাক ৰিভাইজ কৰাটো আমাৰ কাৰণে এটা বিষয়ৰ ওপৰত বেছি ভাল আসলতে। গতিকে আহক আমি চাও কি আছে। প্ৰথমতে আছে হিস্ট্রি অফ ইন্ডিয়া এন্ড ইন্ডিয়ান ন্যাশনাল মুভমেন্ট। ইয়াৰ কাৰণে প্ৰথমতে আমি ক্লাস 12 এনসিইআরটিত তিনিটা পাৰ্ট আছে, আমি সেই তিনিটা পাৰ্ট প্ৰথমত পঢ়িম, বা আমি তাক ৰিপ্লেস কৰিব পাৰো তামিলনাডু বোৰ্ডৰ যিখিনি ক্লাস 11 আৰু 12ৰ হিস্ট্রি বুকস আছে আমি হেতুৰ লগত ৰিপ্লেস কৰিব পাৰো। কিন্তু এটা কথা মন কৰিব, দুইটাই বস্তু আপোনালোকে পঢ়িব নাযাব, যিকোনো এটা সোর্সে আপোনালোকে ইউজ কৰিব, যেহেতু আমাৰ হাতত টাইম খুব কম। নেক্সট আমি যেতিয়া আমাৰ অলপ বেসিক্স খিনি ক্লিয়াৰ হৈ যাব আমি অলপ এডভান্স কিতাপৰ পিনে যাব পাৰো। তাত আছে তাৰ কাৰণে আমি ইণ্ডিয়াজ এনশিয়েন্ট পাষ্ট, যিখন আৰ এছ শৰ্মাৰ ওল্ড এনসিইআরটি হয়, আমি সেইখন পঢ়িব পাৰো এনশিয়েন্ট ইণ্ডিয়াৰ কাৰণে। নেক্সট সতীশ চন্দ্ৰৰে যিখন হিস্ট্রি অফ মিডিয়েভেল ইণ্ডিয়া আছে আমি সেইখন ৰেফাৰ কৰিব পাৰো। তাৰ মডাৰ্ন ইণ্ডিয়াৰ কাৰণে আমি স্পেক্ট্ৰামৰ যিখন ব্ৰিফ হিস্ট্রি অফ মডাৰ্ন ইণ্ডিয়া আমি সেইখন ৰেফাৰ কৰিব পাৰো, ৰাজীৱ আহিৰৰ লিখা কিতাপখন। তাৰ পিছত আমি বিপান চন্দ্ৰৰ যিখন হিস্ট্রি অফ মডাৰ্ন ইণ্ডিয়া আছে আমি সেইখন পঢ়িব পাৰো। যিখন ৰাজীৱ আহিৰৰ স্পেক্ট্ৰামৰ কিতাপ হয় তাত মডাৰ্ন ইণ্ডিয়াৰ বিষয়ে ভালকে দিয়া আছে, তাত বহুত ফ্যাক্টস ইনক্লুড কৰা হৈছে। আমি সেইখন কিতাপ আমাৰ প্ৰিলিমছৰ কাৰণে স্পেশালি বেছি হেল্পফুল হয়। আৰু মডাৰ্ন ইণ্ডিয়া যিখন বিপান চন্দ্ৰৰ কিতাপ হয় তাত বস্তুবিলাকৰ ইন-ডেপথ এনালাইসিস খিনি ভালকে দিয়া আছে, গতিকে আমি দুইখন কিতাপে ৰেফাৰ কৰিব লাগিব। ইয়াত আৰু এটা কাৰণ জড়িত হৈছে, মডাৰ্ন ইণ্ডিয়াটোত ইণ্ডিয়ান ন্যাশনাল মুভমেন্ট খিনিও ইনক্লুড হৈ আছে, গতিকে মডাৰ্ন ইণ্ডিয়াৰ পাৰ্টটোৱে বেছিকে গুৰুত্ব লাভ কৰে, আৰু পৰীক্ষাটো দেখা যায় যে ইয়াৰ পৰা কোৱেশ্চন বেছিকে আহে, গতিকে মডাৰ্ন ইণ্ডিয়াৰ ওয়েটেজটো বেছি। তাৰ পিছত আছে আমাৰ ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড জিওগ্ৰাফি, ফিজিক্যাল, সোশিয়াল, ইকোনমিক জিওগ্ৰাফি অফ ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড। তাৰ কাৰণে আমি ফাৰ্স্ট কি কৰিম, এনসিইআরটিৰ ক্লাস 11 আৰু 12ৰ যি 4খন কিতাপ আছে আমি সেই 4খন কিতাপেতে স্টাৰ্ট দিম আসলতে। কিন্তু যদি সেই 4খন কিতাপ যদি পঢ়োতে অসুবিধা হয় বা বুজাত অসুবিধা হয় তেতিয়া আমি কি কৰিম, ক্লাস 6 to 10ৰ যিখিনি সোশিয়াল সায়েন্সৰ কিতাপ আছে জিওগ্ৰাফি আমি সেইখিনি স্টাৰ্ট কৰিম, তেতিয়া আমাৰ ক্লাস 11 আৰু 12ৰ কিতাপখিনি বুজাত সুবিধা হ'ব। যেতিয়া আমাৰ এখিনি ক্লিয়াৰ হৈ যাব এখিনি পঢ়া, তেতিয়া আমি কি কৰিব পাৰো, জেচি লিয়ঙৰ যিখন সাৰ্টিফিকেট হিউম্যান এণ্ড ফিজিক্যাল জিওগ্ৰাফি আছে আমি সেইখন ৰেফাৰ কৰিব পাৰো। কিতাপখন খুব সৰু হয় কিন্তু তাত বস্তুবিলাক খুব ভালকে দিয়া আছে। নেক্সট ইকোনমিক এণ্ড সোশিয়াল ডেভেলপমেন্ট, সাস্টেইনেবল ডেভেলপমেন্ট, পভাৰ্টি, ইনক্লুজন, ডেমোগ্ৰাফিক্স, সোশিয়াল সেক্টৰ ইনিশিয়েটিভস এটসেট্ৰা। ইয়াৰ কাৰণে আমি ফাৰ্স্ট কি কৰিম, যিখন ক্লাস 11ৰ ইণ্ডিয়ান ইকোনমিক
ডেভেলপমেন্ট আছে আমি সেইখন কিতাপ ৰেফাৰ কৰিম ফাৰ্ষ্ট সেইখন কিতাপ খুব ভাল বস্তুবিলাক তাত ভালকে এনালাইসিস কৰা আছে নেক্সট আমি ক্লাস 12 ৰ যিখন ইন্ট্ৰোডাক্টৰী মেক্ৰো ইকনমিক্স আছে আমি সেইখন ষ্টাডি কৰিম তাত সব বস্তু আমি পঢ়িব লগা নাথাকে আসলতে সব তাত কিছুমান ইন ডেপথ এনালাইসিস দিয়া আছে আমাক বেসিক কনসেপচন হে লাগে আসলতে পৰীক্ষাটোৰ কাৰণে তাৰ পিছত আমি ৰমেশ সিংৰ যিখন ইণ্ডিয়ান ইকনমি আছে তাৰ কিছুমান সিলেক্টেড চেপ্টাৰ বা টপিক কেনেকৈ হ'ব এটো যত আমি এনসিইআৰটি যিবিলাক টপিক পঢ়ি থৈ দিছো আমি সেইখিনি ৰমেশ সিংৰ তাত ভালকে বুজাৰ কাৰণে আমি ৰেফাৰ কৰিব পাৰো কাৰণ কিতাপখন বহুত বাল্কি হয় আমি এইখিনি এখন কিতাপ পঢ়ি পেলাই ৰিভাইজ কৰাটো কম সময়ৰ ভিতৰত সহজ নহয় নেক্সট আছে আমাৰ জেনাৰেল ইস্যুজ অন এনভাইৰনমেন্টাল ইকোলজি বায়োডাইভাৰ্সিটি এণ্ড ক্লাইমেট চেঞ্জ that do not require subject specialization ইয়াত আমাক বেসিক কনসেপচন লাগে যেটো মই আগতেও ক'লো এনভাইৰনমেন্টৰ কাৰণে শংকৰ আইএছৰ যিখন এনভাইৰনমেন্টৰ ওপৰত কিতাপ হয় সেইখনে আমাৰ ষ্টেটিক পোৰশন কাৰণে যথেষ্ট বাকি এনভাইৰনমেন্টৰ যিবিলাক কাৰেন্ট এফেয়াৰ্স থাকে সেইখিনি আমি নিউজৰ পৰা নিউজ পেপাৰৰ পৰা পঢ়ি পেলাই পাও তথাপি ইয়াত ক্লাইমেট চেঞ্জ বা পলিউশন আইইউসিএন স্ট্যাটাস এবিলাকৰ সেইখিনিৰ কাৰণে আমি ষ্টেটিক পোৰশন জানাৰ কাৰণে এইখন কিতাপ পঢ়াটো দৰকাৰী তাৰ পিছত আছে আমাৰ জেনাৰেল সায়েন্স তাৰ কাৰণে এনসিইআৰটি ক্লাস 6 to 10 পঢ়াটো জৰুৰী তথাপিও ইয়াত স্পেস প্ৰগ্ৰাম বা মিসাইল প্ৰগ্ৰাম লৈ পেলাই বেছিভাগ কোৱেশ্চন থাকে বা সায়েন্স এণ্ড টেকনলজিৰ ফিল্ডত যিখিনি নিউ ইনভেনশন হয় তাৰ ওপৰতে কোৱেশ্চন হয় তথাপিও আমি ক্লাস 6 to 10 এনসিইআৰটি খিনি পঢ়িব পাৰো যেহেতু 30 to 35% কোৱেশ্চন অসমৰ কাৰণে কম্পালসৰি কৰা হৈছে গতিকে অসমৰ এই পোৰশনটো এবাৰ গুৰুত্ব বেছিকৈ লাভ কৰিছে আসলতে তাৰ কাৰণে এসসিআৰটি যিখিনি আমাৰ ষ্টেট বোৰ্ডৰ কিতাপ আছে ক্লাস 10 লৈকে আমি সেইখিনি ৰেফাৰ কৰিব পাৰো সোশিয়েল সায়েন্সৰ কিতাপখিনি স্পেশালি তাৰ পিছত আমি আসাম ইয়াৰ বুক হেখন ৰেফাৰ কৰিব পাৰো তাত বহুত ফ্যাক্টস ইনক্লুড কৰা হৈছে তাৰ পিছত স্যাৰ এডওয়াৰ্ড গেটৰ যিখন হিষ্ট্ৰী অফ আসাম আছে হিষ্ট্ৰীৰ কাৰণে আমি হেখন কিতাপ ৰেফাৰ কৰিব পাৰো নেক্সট আমি যিখন জিএস পেপাৰ 2 আছে তাৰে সিলেবাস খিনিত কি ইনক্লুড কৰা হৈছে সেইখিনি আমি প্ৰথমে চাই লম ইয়াত কম্প্ৰিহেনশন interpersonal skills including communication skills logical reasoning and analytical ability decision making and problem solving next আছে general mental ability basic numeracy tat numbers and their relations order of magnitude etc include kora hoise data interpretation of our charts graphs tables data sufficiency dia hoise aru ei gotekhini class 10 levelor hobo boli koa hoise APSC যেহেতু এই পেপারখন নতুনকৈ ইন্ট্রোডিউস কৰা হৈছে এই পেপারখনৰ প্ৰিপাৰেচন স্ট্ৰেটেজি সম্পৰ্কে ধাৰণা খুব কমে আছে গতিকে আমি কি কৰিব পাৰো আমি ইউপিএসসি সিসেট পেপারখন ইন্ট্রোডিউস কৰা হৈছিল 2011 ত গতিকে ইউপিএসসি যিখিনি কোৱেশ্চন পেপাৰ আছে 2011 ৰ পৰা 19 লৈকে আমি সেইখিনি কালেকচন কৰি পেলে আমি সেই কোৱেশ্চনখিনি এনালাইসিস কৰিব পাৰো তাৰ পিছত আমি সেই কোৱেশ্চন খিনি যদি প্ৰেক্টিস কৰো আমাৰ এই পেপাৰখন লৈ পেলাই এটা বেসিক ধাৰণা এটা আমাৰ হৈ যাব তাৰ পিছত যদি আপোনালোকে ভাবে যে কিবা কিতাপ ৰেফাৰ কৰিব লাগে তেতিয়া হলে মাৰ্কেটত বহুত সিসেটৰ কিতাপ আছে আপোনালোকে সেইবোৰ ৰেফাৰ কৰিব পাৰে এখিনতে মই এটা কথা কৈ থৈ দিও যেতিয়া এখন পেপাৰ ইন্ট্ৰোডিউস কৰা হৈছে বহুতৰ মনত এটা ধাৰণা হৈছে যে আৰ্টছৰ ষ্টুডেন্ট খিনিৰ কাৰণে এটো এটা ডিসএডভান্টেজ হ'ব এখন পেপাৰ কাৰণ সায়েন্স ব্যাকগ্ৰাউণ্ডৰ ষ্টুডেন্টৰ কাৰণে এপ্টিটিউড খিনি ইজি হ'ব গতিকে হেতুলৈ চিন্তা কৰিবলগীয়া একো নাই কাৰণ সেই কাৰণে এখন পেপাৰ কোৱালিফাইং নেচাৰৰ কৰা হৈছে এখনৰ মাৰ্ক আমাৰ ফাইনাল মেৰিট লিষ্টৰ কাৰণে কাউন্ট নহয় গতিকে চিন্তাৰ কোনো কাৰণ নাই এই ভিডিওটোত আমাৰ এখিনিয়ে আছিল পৰৱৰ্তী ভিডিওত আমি কারেন্ট এফেয়াৰ্সৰ প্ৰিপাৰেচন স্ট্ৰেটেজি সম্পৰ্কে আলোচনা কৰিম গতিকে সেই ভিডিওবিলাকৰ আপডেট টাইমলি পাই থকাৰ কাৰণে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শেয়াৰ কৰিব থ্যাংক ইউ